डियर स्टूडेंट्स आज सप्तम श्रेणी हबीज नाम पाठटर एक्टिविटी समूह आलोचना एक्टिविटी नम्बर वन आम तलर क्वेश्चनबूर उत्तर लिखी पाठ तो बुझी पासी ने ना चाह दी मैं प्रश्न उत्तर समूह दी चेस्ा करम लोग चाह लबा क्वेश्चन नम्बर वन ए व्हाट इज ए हबी यार आन्सार हम एक्टिविटीज हुईज गिव अस फान एंड जय आर हबीज दे कीप अस बिजी ड्यूरिंग लेजार टाइम B. What do hobbies give us? Your answer is hobbies give us pleasure and great joy. It keeps us active and makes our life interesting. C. What is philately? What difficulty would you face if you take up philately? Your answer is the collecting and study of stamps is called philately. Instead of letters, nowadays people mostly communicate through emails, SMS, MMS, etc. They don't use stamps, so it would be difficult to collect stamps if we take up philately. D. What is Irfan's hobby? What does he like to do? Answer. Irfan's hobby is painting. He likes to sit and paint landscapes while visiting different places. E. Name a few indoor and outdoor hobbies. Your answer is name of some indoor hobbies are collecting stamps and coins, listening to music and reading books. Name of some outdoor hobbies are gardening, traveling, swimming, trekking, photography, etc. F. What is a kitchen garden? Kitchen garden is a small area of ground where we can grow fruits and vegetables for our own use. Z. Every morning I water the plants and clean the beds. What does beds mean here? Answer. Here beds means an area of ground in a garden where flowers and plants are grown. Activity number 2. A synonym is a word that has the same or nearly the same meaning as another word. Example, happy, joyful. Activity number 2 ত আমাক synonyms ৰ বিষয়ে ধাৰণা দিয়া হৈছে synonyms মানে হৈছে একে অৰ্থ বুজোৱা শব্দ যাক অসমীয়াত সমাৰ্থক শব্দ বুলি কোৱা হয় ইয়াত আমাক example এটা দিছে আৰু হেইটো হৈছে happy আৰু ইয়াৰ synonyms হৈছে joyful अर्थात ये दुटा शब्दर अर्थ एक फ्रम द बक्स बिलो चूज वर्ड्स हुईज आर सिनोनिम्स अफ द गिवेन वर्ड्स एंड राइट इज सिनोनिम नेक्स्ट टू द वर्ड इन द ब्लैंक्स बिलो एतिया आमी तलत दिया वर्डबोरर बाबे बक्सटोर परा सिनोनिम्स उलियाय खाली ठाइत लिखिबो लागिबो एक्टिविटी टू करिसा आहा आमाक प्रथम वर्ड टू दिसे जय आरो इयार सिनोनिम्स हबो हैप्पीनेस नेक्स्ट ब्यूटिफुल प्रेटी एक्टिव energetic, leisure, free time, start, begin, develop, evolve. Activity number 3. Look at the pictures of objects given below. Each object is related to an activity. Write the name of the object and the related activity in the space provided. One has been done for you. এই এক্টিভিটিত তলত কেইটামান বস্তুৰ ছবি দিয়া আছে এই বস্তুবোৰ আকৌ একো একোটা কামৰ লগত জড়িত এতিয়া আমি এই অবজেক্টবোৰৰ নামবোৰ লিখাৰ লগতে তাৰ লগত জড়িত কাম বা কাৰ্যবোৰৰ বিষয়ে লিখিব লাগিব ইয়াত প্ৰথমতে আমাক এটা উদাহৰণ দিয়া আছে ইয়াত গীতাৰ এখনৰ ছবি দিয়া আছে আৰু গীতাৰৰ নাম লিখি তাৰ ঠাইত ইয়াৰ এক্টিভিটিটো যে ছিংগিং অৰ্থাৎ ছিংগিঙৰ লগত যে ই জড়িত সেইটো কথা লিখি দিয়া আছে गति के आम बाकी अबजेक्टबूर कि एक्टिविटर जड़ित लिख चेस्ा करथम हम बैसाइकल राइडिंग पेन राइटिंग बेट प्लेंग बुक रीडिंग बोट सेलिंग एक्टिविटी नम्बर 4 लेट्स प्ले ए गेम सीट इन ग्रुप्स अकॉर्डिंग टू योर हबीज डिस्कस इन योर ग्रुप व्हाई यू लाइक दिस हबी एंड हाउ यू पार्सू इट एक्टिविटी नम्बर फोर तुम लोग सुधिसे तुम लोग सकोरे निश्चय एक हबी थके हबी अनुसरी आमको गेम खेल दी
ইয়াত তোমালোক গ্রুপ হৈ বহিব লাগিব। তাৰপিছত এজনে নিজৰ হবিৰ বিষয়ে এটা চেণ্টেন্স ক'ব আৰু তাৰপিছত আন এজনে তাৰ লগত মিলাই আন এটা চেণ্টেন্স ক'ব আৰু এনেকৈ তোমালোকৰ হবিৰ বিষয়ে কোৱা হৈ যাব, লগতে চেণ্টেন্স মেকিঙো হৈ যাব। এক্টিভিটি নম্বৰ 5, Marvin's hobby is baking. Fill in the blanks in the paragraph below with words that rhyme with bake, such as shake. ইয়াত পাৰ্ভিনৰ হবি হৈছে বেকিং। আমাক তলত এটা পেৰাগ্ৰাফ দিয়া আছে আৰু তাৰ খালী ঠাইবোৰত বেক ৱৰ্ডটোৰ ৰাইমিং ৱৰ্ড যিদৰে চেক হয় তেনেকৈ বেকৰ আন ৰাইমিং ৱৰ্ডছ কিছুমানেৰে খালী ঠাইবোৰ পূৰাব দিছে। আমি খালী ঠাইখিনি বেকৰ ৰাইমিং ৱৰ্ডছেৰে পূৰ কৰোঁ। আহা, জুৰি ছেড টু পাৰ্ভিন, প্লিজ টেল মি হাউ টু বেক এ কেক। ইয়াত বেকৰ ৰাইমিং ৱৰ্ডছ হৈছে কেক। এইদৰে আমি বাকী খালী ঠাইখিনিও পূৰ কৰিব লাগিব। পাৰ্ভিন ৰিপ্লাই, প্ৰি হিট দ্য অ'ভেন টু 350 ডিগ্ৰী ফাৰেনহাইট এণ্ড গেডাৰ অল দ্য ইনগ্ৰিডিয়েণ্টছ ইউ নীড টু বেক এ কেক। টেক টু কাপছ অফ ফ্ল'ৰ, 4 eggs, 1 cup চুগাৰ, 1 cup বাটাৰ অৰ অইল, 1 teaspoon বেকিং পাউডাৰ এণ্ড ভেনিলা এচেঞ্চ। ইউ উইল নীড এ কেক পেন এণ্ড এ চিফ টু put the flour and baking powder into the sieve. Shake the sieve to remove lumps if any. Cream the butter and sugar. Add a few drops of vanilla essence. Take care to make the mixture light and creamy. Beat in the eggs and shake them one at a time. Add the dry mixture to the wet mixture little by little. Don't forget to grease the cake pan and dust it with flour. Then take the smooth mixture and pour it into the pan. Place the mixture in the oven till your cake turns golden brown. Activity number 6. Roktin's hobby is traveling. He loves visiting places. He always prepares his itinerary before traveling. He leaves his itinerary with his mother. His mother knows where he is by looking at his itinerary. Read his itinerary. ৰক্তিমৰ হবি হৈছে ভ্ৰমণ। সি ঠাই চাবলৈ ভাল পায়। সি সদায় তাৰ ভ্ৰমণৰ আইটিনেৰেৰী প্ৰিপেয়াৰ কৰি লয়। আইটিনেৰেৰী হৈছে ভ্ৰমণৰ আঁচনি। সি এখন মাকৰ হাতে থৈ যায়। তাৰ মাকে তাৰ আইটিনেৰেৰী চাই সি ক'ত আছে জানিব পাৰে। এতিয়া আমি ৰিড হিজ আইটিনেৰী অৰ্থাৎ তাৰ আইটিনেৰেৰীখন চাওঁ। আহা, পাৰ্চনেল ট্ৰেভেল, ডেষ্টিনেশ্যন মাজুলী আসাম, ডিউৰেশ্যন অফ ষ্টে 2 days, ডেট অফ ডিপাৰ্চাৰ 10 November, ডেট অফ এৰাইভেল 12 November, প্লেচ অফ ষ্টে মাইহাং লজ কমলাবাৰী তিনিআলি, হোৱাট টু ডু, ভিজিট সত্ৰজ, এনজয় ৰাস উৎসৱ, ভিজিট লোকেল মাৰ্কেটছ। এইখন হৈছে ৰাজীৱৰ আইটিনেৰেৰী। ইয়াত ৰাজীৱে ভ্ৰমণটোত ক'লৈ যাব, ক'ত থাকিব, কেতিয়া গৈ পাব, এই গোটেইবোৰ লিখা আছে। ইয়াত আমাক আইটিনেৰেৰী কি কাক কয় সেইটো পুনৰ দিছে। এন আইটিনেৰেৰী ইজ এ প্লেন অফ এ জাৰ্ণি, ই হৈছে এটা ভ্ৰমণৰ আঁচনি। ইট ইজ এ ট্ৰেভেল প্লেন, ই ভ্ৰমণৰ আঁচনি। হুৱেৰ ইউ উইল গ' তুমি ক'লৈ যাবা, হুৱেন ইউ উইল বি ডিয়াৰ তুমি কেতিয়া সেইখিনি পাবা বা কেতিয়া তুমি তাত থাকিবা, হোৱাট ইউ উইল ডু এটচেট্ৰা আৰু তুমি কি কৰিবা এইবোৰ তাত লিখা থাকিব। Now think of a place you want to visit during your vacation. এতিয়া তোমাৰ বন্ধৰ দিনত তুমি কোন ঠাইলৈ যাবা সেই বিষয়ে ভাবিব দিছে। And prepare your itinerary, আৰু তোমাৰ নিজৰ ভ্ৰমণ আঁচনিখন তৈয়াৰ কৰিব দিছে। ইয়াত এক্সাম্পল হিচাপে ভ্ৰমণ আঁচনি এখন বনাই থোৱা আছে। তোমালোকে নিশ্চয় তোমালোকৰ পচন্দ অনুসৰি সেইমতে বনাই ল'বা। ডেষ্টিনেশ্যন শিৱসাগৰ আসাম দিয়া আছে। ডিউৰেশ্যন অফ ষ্টে 2 days, ডেট অফ ডিপাৰ্চাৰ 2 December, ডেট অফ এৰাইভেল 4 December, প্লেচ অফ ষ্টে জয়মতী লজ, হোৱাট টু ডু ভিজিট শিৱসাগৰ টেংক, জয়সাগৰ টেংক, গৌৰীসাগৰ টেংক, শিৱদৌল, বিষ্ণুদৌল, দেৱীদৌল, ৰংঘৰ, তলাতল ঘৰ, গড়গাঁও পেলেচ, ভিজিট লোকেল মাৰ্কেটছ। এতিয়া তোমালোকে এই উদাহৰণটো চাই তোমালোকৰ নিজৰ আইটিনেৰেৰী প্ৰস্তুত কৰি ল'বা। এক্টিভিটি নম্বৰ 7, এক্টিভিটি নম্বৰ 7ত আমাক ইডিয়মছৰ বিষয়ে ধাৰণা দিয়া হৈছে। ইডিয়মছ হৈছে এক ধৰণৰ ফ্ৰেজ বা শব্দৰ সমষ্টি যিবোৰৰ অৰ্থৰ
ইয়াৰ শব্দবোৰৰ সৈতে কেতিয়াবা মিল নাথাকে, কিন্তু ইডিয়মৰ এটা নিগাজী অৰ্থ থাকে। উদাহৰণ এটা দি দিছোঁ তোমালোকক, টাইম এণ্ড এগেইন, এইটো এটা ইডিয়ম আৰু এই অৰ্থ ইডিয়মটোৰ অৰ্থ হৈছে এগেইন এণ্ড এগেইন, অৰ্থাৎ বাৰে বাৰে। অসমীয়াত ইয়াক এই ইডিয়মছক জতুৱা ঠাঁচ বুলিও কোৱা হয়। এতিয়া আমি এক্টিভিটিটোলৈ আগবাঢ়িছোঁ। ৰিড দ্য চেণ্টেন্স, নোট দ্য পাৰ্ট অৱ দ্য চেণ্টেন্স ইন ইটালিক্স। এতিয়া আমাক তলৰ বাক্যবোৰ পঢ়ি ল'ব দিছে, বাক্যটো পঢ়ি ল'ব দিছে আৰু তাত বাক্যটোৰ যিটো অংশ ইটালিক্সত দিয়া আছে সেইটো আমাক নোট কৰি ল'ব দিছে। এ হেপি পাৰ্চন ইজ ইউজুৱেলি এজ বিজি এজ এ বি। দ্য পাৰ্ট অৱ দ্য চেণ্টেন্স ইন ইটালিক্স ইজ কল্ড এন ইডিয়ম, ইট মিনছ ভেৰি বিজি। ওপৰৰ বাক্যটোত যিটো অংশ ইটালিক্সত দিয়া আছে এজ বিজি এজ এ বি, এই অংশটোকে কোৱা হয় ইডিয়মছ। আৰু এই অংশটোৰ অৰ্থ হৈছে ভেৰি বিজি, অৰ্থাৎ ইয়াত এজ বিজি এজ এ বি, অৰ্থাৎ প্ৰত্যেকটো শব্দৰ অৰ্থ যদি আমি উলিয়াওঁ তেতিয়াহ'লে আমি যিটো অৰ্থ পাইছোঁ ইডিয়মছ হিচাপে সেই অৰ্থটো নাপাম। অৰ্থাৎ ইয়াত শব্দ অনুসৰি অৰ্থবোৰ নহয়, কিন্তু এজ বিজি এজ এ বি এজ এ বি এই গোটেই ইডিয়মছটোৰ এটা বিশেষ অৰ্থ থাকে আৰু সেইটো হৈছে ভেৰি বিজি। দ্য ইউজ অফ কমন ইডিয়মছ মেক্স ইংলিছ এপিয়াৰ মোৰ নেচাৰেল। আৰু এই ইডিয়মছবোৰৰ ব্যৱহাৰে ইংৰাজী ভাষাটোক আৰু বেছি স্বাভাৱিক বা ভাল লগা কৰি তোলে। চাম কমন ইংলিছ ইডিয়মছ আৰ, আৰু এইদৰে ব্যৱহৃত হোৱা কিছুমান কমন ইডিয়মছ হৈছে এ ব্লেছিং ইন ডিছগুইজ। এ ব্লেছিং ইন ডিছগুইজ, এই ইডিয়মছটোৰ অৰ্থ হৈছে অভিশাপৰ ৰূপত আশীৰ্বাদ, অৰ্থাৎ নভবাকৈয়ে বা যিটোৰ পৰা আহুকাল হ'ব বুলি ভবা হৈছে তাৰ পৰা লাভ বা ভালহে হোৱা বুজাবলৈ এই ইডিয়মছটো ব্যৱহাৰ কৰা হয়। সেইদৰে পিছৰ ইডিয়মছটো হৈছে বেগ এণ্ড বেগেজ, আৰু ইয়াৰ অৰ্থ হৈছে টালি টোপোলা। বিট এবাউট দ্য বাছ, আৰু এই ইডিয়মছটোৰ অৰ্থ হৈছে চালেবেৰে কোবোৱা। ট্ৰাই টু ইউজ দিছ ইডিয়মছ ইন চেণ্টেন্সেছ অৱ ইউৰ অ'ন, ইউ কেন লুক আপ দ্য ডিক্সনাৰী টু লাৰ্ণ দেয়াৰ মিনিংছ। এতিয়া আমাক এই ইডিয়মছবোৰৰ ব্যৱহাৰ কৰি বাক্য দেখিবলৈ চেষ্টা কৰিব দিয়া হৈছে, চেষ্টা কৰিব দিছে আৰু তোমালোকক ডিক্সনাৰীৰ সহায় ল'ব দিছে। বাক্যকেইটা লিখিবলৈ লিখি দিছোঁ। দ্য ফ্লাড ৱাজ এ ব্লেছিং ইন ডিছগুইজ ফৰ দ্য ফাৰ্মাৰ্ছ। দ্য বয় লেফ্ট দ্য হোষ্টেল বেগ এণ্ড বেগেজ। হি অলৱেজ ট্ৰাইজ টু বিট এবাউট দ্য বাছ উইদাউট কামিং টু দ্য পইণ্ট। এক্টিভিটি নাম্বাৰ 8। In class 6, you learned that we can make a new word by adding a suffix, that is, a letter or a group of letters at the end of a word. In the exercise below, write the new words by adding meant at the end of the words. One is done for you. ইয়াত আমাক কৈছে যে আমি ষষ্ঠ শ্ৰেণীতে শিকি আহিছোঁ যে আমি এটা নতুন ৱৰ্ড বনাব পাৰোঁ ইয়াৰ লগত চাফিক্স যোগ কৰি, অৰ্থাৎ এটা ৱৰ্ডৰ পিছত এটা লেটাৰ বা তাতোকৈ বেছি লেটাৰ বা গ্ৰুপ অফ লেটাৰ যোগ দি আমি কি কৰিব পাৰোঁ, এটা নতুন শব্দ বনাব পাৰোঁ। তলত দিয়া ৱৰ্ডবোৰৰ পিছত মেণ্ট যোগ দি এম ই এন টি, অৰ্থাৎ এম ই এন টি এই গ্ৰুপ অফ ৱৰ্ডছ লেটাৰ্ছ যোগ দি আমাক নতুন ৱৰ্ড বনাব দিয়া হৈছে। ইয়াত আমাক এটা এক্সাম্পল দিয়া আছে এডভান্স, আৰু তাৰ লগত এম ই এন টি এই গ্ৰুপ অফ লেটাৰ্ছকেইটা যোগ কৰি দিওঁতে হৈছে এডভান্সমেণ্ট। সেইদৰে ট্ৰিট ট্ৰিটমেণ্ট, এনকাৰেজ এনকাৰেজমেণ্ট, এণ্টাৰটেইন এণ্টাৰটেইনমেণ্ট। Suffix, a letter or a group of letters added at the end of a word is called a suffix. ইয়াত চাফিক্স কাক কয় আমাক কৈ দিছে, আমি ইতিমধ্যে আলোচনা কৰিলোৱেই। এ লেটাৰ অৰ এ গ্ৰুপ অৱ লেটাৰ্ছ, এটা বৰ্ণ বা বৰ্ণৰ সমষ্টি, অৰ্থাৎ কেইটামান বৰ্ণ যেতিয়া কোনো এটা শব্দৰ শেষত লগ কৰি দি এটা নতুন শব্দ বনোৱা হয় তেতিয়া সেই গ্ৰুপ অফ লেটাৰ্ছ বা লেটাৰ্ছটোক কি বুলি কোৱা হয়, চাফিক্স বুলি কোৱা হয়। নাও ৰিড দ্য লেচন এণ্ড ৰাইট ইন দ্য বক্স দ্য ৱৰ্ড এণ্ডিং উইথ দ্য ফলোয়িং চাফিক্সেছ। এতিয়া আমাক
ION, ING, ME, NT ए साफिक्स केटा लोग होय पाठत की वर्ड होइसिल हे केटा आमाक तारपरा बिचारी इयात लिखिबो दिसे गदिगे आमी ION ए साफिक्स लोग लागि हुआ शब्द केटा लिखिसो कम्बिनेशन कम्पिटिशन्स कम्युनिकेशन रिलैक्सेशन कलेक्शन देन ING लोग लागि हुआ ING साफिक्स लोग लागि हुआ वर्ड केटा दिसु आमी कलेक्टिंग लिसनिंग रीडिंग गार्डनिंग ट्रेवलिंग स्विमिंग ट्रैकिंग पेंटिंग सिंगिंग मॉर्निंग विजिटिंग प्लांटिंग सीइंग एंटरटेनिंग रिलैक्सिंग और तार पिछत एम ई एन टी ए साफिक्स तो लोग लगे जी वर्ड हुई से दुटा हुई डिपार्टमेंट एंड एडवांसमेंट एक्टिविटी नम्बर नाइन रीड द लेसन एंड लोकेट द सेंटेंसेस व्हेयर द फॉलोइंग फ्रेजल वर्ब्स बिगिनिंग विथ टेक ओकर देन राइट द सेंटेंसेस इन द स्पेस गिवन बिलो द वर्ड वेब एक्टिविटी नम्बर नाइनत आम फ्रेजल वर्बर विषय आइडिया दिया आसे जी वर्बर लगत प्रीपोजिशन बा एडवर्ब जोग करिले वर्बटोए आसल अर्थ हेरुवाय एटा नतुन अर्थ प्रकाश करे ए नतुन अर्थ प्रकाश करा वर्बटुके फ्रेजल वर्ब बुली कोआ हय तोमालोगक मय एटा उदाहरण दिसु ब्रिंग ब्रिंग माने होइसे अना किन्तु ब्रिंग आप जेतिया आमे ब्रिंगर लगत आप लगाय दिम तेतिया तार अर्थ होइसे लालन पालन करा इयात ब्रिंग वर्बर ব্রিং ভার্বৰ লগত আপ যোগ কৰাৰ লগে লগে ভার্বৰ অৰ্থ সম্পূৰ্ণ সলনি হৈ গৈছে সেইদৰে গিভ মানে হৈছে দিয়া কিন্তু গিভ আপ তাৰ অৰ্থ হৈছে পৰিত্যাগ কৰা এতিয়া আমি এক্টিভিটিটোলৈ আগবাঢ়িছোঁ ইয়াত আমাক পাঠটো পঢ়ি টেক ভার্বৰে আৰম্ভ হোৱা ফ্ৰেজেল ভার্বৰ উলিয়াই তলৰ খালী ঠাইত লিখিব দিছে আমি বাক্য এটা লিখিছোঁ আই লাইক টু টেক আউট মাই হাৰমনিয়াম এণ্ড প্লে tunes on it I take out my paint box and brush and keep myself busy I used to take out the stamps from the envelopes and stick them in an album we can keep ourselves busy and active if we take up a hobby now try to frame sentences of your own using these phrasal verbs etia amak ei take up aru take out a phrasal verb duta byabohar kori bakya likhiboloi chesta koribo dise moi duta bakya likhi bakya likhisu likhisu mane moi bakya duta koi dim aru tumaloke nije ei dore bakya likhiboloi chesta koriba ya take out phrasal verb ture bakya hobo they take out the books from the box आरो टेक आउट एटु फ्रेजल भार्बरे सॉरी टेक आप एटु फ्रेजल भार्बरे वाक्य हबो द वीडियोस टेक अप ए लॉट ऑफ स्पेस ऑन माय मोबाइल मोरमोर छात्र छात्री हकल तोमालके एक्टिविटी हमो भालदरे साबा आरो बुझिलबोले चेष्टा करबा हबीज नामर पाठटिर गुटे एक्टिविटी बोर यात आलोचना करा होल आरो इयार पिसत पुनर आन एटा भिडियोत मय ইয়াৰ পিছৰ লেছনৰ এক্টিভিটিসমূহ আলোচনা কৰিম ধন্যবাদ।